হেল্ল' বন্ধুসকল, আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ মোৰ চেনেল ড্ৰিমিং চললৈ। আৰু আজি আমি ক'লৈ যাবলৈ ওলাইছোঁ গম পাইনে? আজি আমি এনেকুৱা এখন জেগালৈ যাবলৈ ওলাইছোঁ যিখন এইকেইদিন ইউটিউবৰ পৰা আদি কৰি হোৱাটছএপ ইনষ্টাগ্ৰাম চবতে ট্ৰেণ্ডিঙত আছিলে। তেতিয়াহ'লে বেছি দেৰি নকৰি ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে লগে লগে গেছ কৰি যাওক জেগাটো কি হ'ব পাৰে, আৰু আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এয়া আমি আহি উপস্থিত হ'লোহি পেৰাডাইজ লেকৰ ৰাস্তাত। আৰু আমি পেৰাডাইজ লেকলৈ যাম আজি। চাৰপ্ৰাইজটো এতিয়া ভাঙি দিছোঁ। এইটো হৈছে পেৰাডাইজ লেকৰ ৰাস্তা আৰু মোৰ লগত জইন কৰিব কল্যাণে। কল্যাণ আহি আছে, কল্যাণ অলপমান বিজি হৈ আছে, আহি আছে। আৰু এয়া মোৰ লগত আছে কল্যাণ। আজি আমি দুটাই জাৰ্ণি কৰিছিলোঁ। তেতিয়াহ'লে ব'লক আমি পেৰাডাইজ লেক চাবলৈ যাওঁ এতিয়া। আৰু এয়া 10-12 মিনিটমান ট্ৰেক কৰাৰ পিছত মই ফপাই পেলাইছোঁ, অৱস্থা বেয়া। আমি আহি পালোহি পেৰাডাইজ লেক। আৰু ইয়াৰ পিছত আমি আগবাঢ়িলোঁ নীলা পানী অৰ্থাৎ পেৰাডাইজ লেকৰ আৰু এটা ভিউ পইণ্ট চাবলৈ। আৰু এতিয়া আমি পুৰা পেৰাডাইজ লেকৰ ভিউ এনজয় কৰি আছোঁ। ইয়াত তিখন ৰ'দ, গতিকে ৰ'দত আমাৰ অৱস্থা বেয়া হৈ গৈছে বাৰু, সেইটো বেলেগ কথা। কিন্তু আপোনালোকে বাৰু জানেনে পেৰাডাইজ লেকটো কেনেকৈ সৃষ্টি হ'ল? এইটো কিন্তু প্ৰকৃতিৰ সৃষ্টি নহয়, এইটো এটা আৰ্টিফিচিয়েল লেকহে। মানে ব্ৰিটিছৰ দিনত হয়তো ইয়াত কিবা মাইনিঙৰ কাম কৰা হৈছিলে, আৰু সেইকাৰণে আপোনালোকে চাব পাৰে কাষৰ পাহাৰবোৰ, এইবোৰ গোটেই পাহাৰবোৰ একদম এনেকৈ বম দি পেলাই ভঙাৰ নিচিনা অৱস্থা। ত' সেইকাৰণে এইটো এটা কৃত্ৰিম লেকহে। কিন্তু কৃত্ৰিমেই হওক বা প্ৰাকৃতিকেই হওক, ইয়াৰ সৌন্দৰ্য বহুত ধুনীয়া। আৰু ভীষণ ৰ'দৰ কাৰণে মই ইয়াত পিন্ধি ল'বলগীয়া অৱস্থা হৈছে, আৰু ড্ৰোনখন বেছিকৈ উৰাব নোৱাৰিলোঁ, মানে মোৰ সৌকমানি ঘনচিৰিকাখন, কাৰণ বতাহ বহুত বেছি, সি নুৰে ইমান ওপৰলৈ। কিন্তু হ'লেও এটা দুটা শ্বট ল'বলৈ চেষ্টা কৰিছোঁ। আৰু এয়া আমি বহি আছোঁহি অলপমান পেৰাডাইজ লেকৰ পৰা ছাইডলৈ আহিছোঁ। এতিয়া খুব ধুনীয়া এটা ভিউ পইণ্ট আছে, আপোনালোকে মোৰ পিছফালে চাব পাৰে। বহুত ধুনীয়া ভিউ পইণ্ট আৰু বৰ ঠাণ্ডা জেগা। আৰু আমি এতিয়া খাবলৈ বস্তু আনিছোঁ, কি কি আনিছোঁ জানেনে? দুপেকেট চিপছ আৰু হয়তো অসমত পোৱা আটাইতকৈ কম দামী এনাৰ্জি ড্ৰিংকটো। আমাৰ বাজেটত এইখিনি আছিলে, তো এইখিনিয়ে আনিছোঁ। কল্যাণে ভিডিঅ' কৰাত ব্যস্ত। অ'কে, তে আমি এইখিনি খাই লওঁ আৰু তাৰপিছত আপোনালোকক লগ পাম। তেতিয়াহ'লে আমাৰ পেৰাডাইজ লেকৰ জাৰ্ণি আজি ইয়াতে শেষ হ'ল। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আগৰ এটা ভিডিঅ' লৈ মই আপোনালোকৰ ওচৰত পুনৰ উপস্থিত হ'মহি। তেতিয়ালৈকে বাই বাই।